চন্দ্ৰপৃষ্ঠৰ পৰা 25 কিলোমিটাৰ দূৰত অৱস্থান লেণ্ডাৰ বিক্ৰমৰ ছফ্ট লেণ্ডিঙৰ বাবে সাজু ইছৰো বিশ্বৰ বিজ্ঞানীৰ দৃষ্টি এতিয়া ভাৰতৰ চন্দ্ৰ অভিযানত মাজত মাথো আৰু কেইটামান মুহূৰ্ত চন্দ্ৰৰ দক্ষিণ মেৰুত লেণ্ডাৰ বিক্ৰম অৱতৰণ কৰিবলৈ সাজু হৈছে প্ৰায় ইতিমধ্যে দেওবাৰে পুৱা চন্দ্ৰযান তিনিৰ দ্বিতীয় আৰু অন্তিম ডিবুষ্টিং সফলতাৰে সম্পন্ন হৈছে ইছৰোৰ বিজ্ঞানীসকলে এই কথা নিশ্চিত কৰি পৰ্যবেক্ষণ কৰি আছে বিক্ৰম লেণ্ডিঙৰ অতি গুৰুত্বপূৰ্ণ ক্ষণ বুধবাৰে অৰ্থাৎ 23 আগষ্টৰ সন্ধিয়া চন্দ্ৰত লেণ্ডাৰ বিক্ৰমৰ ছফ্ট লেণ্ডিঙৰ কাৰণে সাজু হৈছে ইছৰোৰ বিজ্ঞানী ইছৰোৰ তথ্যত দেওবাৰে বিক্ৰমে চন্দ্ৰৰ এনেকুৱা এটা কক্ষপথত অৱস্থান কৰিছে য'ৰ পৰা চন্দ্ৰৰ দূৰত্ব মাত্ৰ 25 কিলোমিটাৰ এতিয়া বিজ্ঞানীসকলে অপেক্ষা কৰিছে চন্দ্ৰত সূৰ্য উদয় হোৱাৰ খনত দক্ষিণ মেৰুৰ যি স্থানত বিক্ৰম অৱতৰণ কৰোৱা হ'ব সেই স্থানত সূৰ্যৰ পোহৰ পৰাটো অতিকৈ জৰুৰী সকলো সুকলমে থাকিলে ভাৰতীয় সময় অনুসৰি 23 আগষ্টৰ সন্ধিয়া 5:45 চন্দ্ৰত অৱতৰণ কৰিব বিক্ৰম লেণ্ডাৰ এই গুৰুত্বপূৰ্ণ তথ্য ইছৰোৱে এক্স অৰ্থাৎ পূৰ্বৰ টুইটাৰত ঘোষণা কৰিছে উল্লেখ্য যে যোৱা বৃহস্পতিবাৰে চন্দ্ৰযান তিনিৰ মডিউলৰ পৰা পৃথক হৈছিল লেণ্ডাৰ বিক্ৰম তাৰ পিছতে চন্দ্ৰ এক নিৰ্দিষ্ট কক্ষপথত মডিউল অৱস্থান কৰাৰ পিছত বিক্ৰম অগ্ৰসৰ হয় চন্দ্ৰৰ দক্ষিণ মেৰুলৈ মডিউলৰ পৰা বিচ্ছিন্ন হোৱাৰ কিছু সময়ৰ পিছতে বৃহস্পতিবাৰে লেণ্ডাৰ বিক্ৰমে ইছৰোলৈ প্ৰেৰণ কৰে চন্দ্ৰৰ ফটো আৰু ভিডিঅ' চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰাৰ পিছত বিক্ৰমে বিভিন্ন কোণৰ পৰা চন্দ্ৰপৃষ্ঠৰ ফটো প্ৰেৰণ কৰাৰ লগতে ৰভাৰ প্ৰজ্ঞাৰে চন্দ্ৰপৃষ্ঠৰ ৰাসায়নিক পৰিঘটনা পৰীক্ষণ কৰাৰ লগতে সন্ধান কৰিব পানীৰ চন্দ্ৰপৃষ্ঠত এটা লুনাৰ দিনহে কাৰ্যক্ষম হৈ থাকিব ৰভাৰ প্ৰজ্ঞা এটা লুনাৰ দিন পৃথিৱীৰ 14 দিনৰ সমান চন্দ্ৰপৃষ্ঠত পৃথিৱীৰ সময়ৰ হিচাপত 14 দিন কাৰ্যক্ষম হৈ থাকি চন্দ্ৰৰ ৰাসায়নিক পৰিঘটনাৰ লগতে পানীৰ সন্ধান কৰি ইছৰোলৈ প্ৰেৰণ কৰিব বিগত 14 জুলাইত সতীশ ধাৱন মহাকাশ কেন্দ্ৰৰ পৰা LVM3 ৰকেটৰ জৰিয়তে উৎক্ষেপণ কৰা হৈছিল চন্দ্ৰযান 3ক 5 আগষ্টত পৃথিৱীৰ কক্ষপথৰ পৰা আঁতৰি চন্দ্ৰৰ কক্ষপথত অৱতৰণ কৰিছিল চন্দ্ৰযান 3ৰে এতিয়া অপেক্ষা সেই মহেন্দ্ৰ ক্ষণলৈ এই মুহূৰ্তলৈকে ইছৰোৱে সকলো ঠিকে থাকে আগবঢ়াই নিছে তৃতীয়টো চন্দ্ৰ অভিযান চন্দ্ৰৰ অন্তিমটো কক্ষপথত লেণ্ডাৰ বিক্ৰম অৱস্থান কৰোৱাৰ পিছত 23 আগষ্টত চন্দ্ৰপৃষ্ঠত অৱতৰণৰ বাবে সাজু হৈছে ইছৰো এই জটিল ক্ষণ অতিক্ৰম কৰিব পাৰিলেই 23 আগষ্টত মহাকাশত এক নতুন অভিলেখ স্থাপন কৰিব ভাৰতে News18 Assam Northeast.